নমস্কাৰ বন্ধুসকল, মই প্ৰণৱে ইউটিউব চেনেল এডুকেশ্যন আৰু মোৰ আৰু অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ ভিডিঅ'ৰ বিষয়বস্তু হৈছে পদ্মবিভূষণ বিমলা প্ৰসাদ চলিহাদেৱৰ জীৱনী। আহকচোন তেতিয়াহ'লে অকণো পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু তাৰ আগতে আপোনালোকলৈ এটা অনুৰোধ, মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিয়ক আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক। আজি আমি আলোচনা কৰিবলৈ বিচাৰিছোঁ এগৰাকী নিষ্ঠাবান ৰাজনীতিক সমাজকৰ্মী গান্ধীবাদী নেতাৰ বিষয়ে। তেখেত হৈছে বিমলা প্ৰসাদ চলিহা। তেখেত আছিল অসমৰ তৃতীয়গৰাকী মুখ্যমন্ত্ৰী। তেওঁ আছিল স্বাধীনতা সংগ্ৰামৰ এগৰাকী মুক্তিযোদ্ধা আৰু গঠনমূলক কামত বিশ্বাসী দেশ নেতা। তেওঁ সামাজিক জীৱনলৈ আগবঢ়োৱা বিশিষ্ট বৰঙণিৰ বাবে ভাৰত চৰকাৰে 1971 চনত ৰাষ্ট্ৰীয় মৰ্যাদাসম্পন্ন সন্মান পদ্মবিভূষণ সন্মানেৰে সন্মানিত কৰে। জন্ম আৰু শৈশৱ। চলিহাদেৱৰ জন্ম হয় 1912 চনৰ 26 মাৰ্চত শিৱসাগৰৰ। তেওঁলোকৰ পৰিয়ালটো আছিল আদ্যবন্ত আৰু অভিজাত। তেওঁলোক আছিল বাগানৰ মালিক। পিতৃ কালীপ্ৰসাদ চলিহা আছিল শিৱসাগৰৰ কাছাৰীৰ এজন প্ৰখ্যাত উকিল। মাতৃৰ নাম আছিল নিকুঞ্জলতা। মণিৰাম দেৱানৰ জীয়েক ললিতাৰ জীয়েক আছিল নিকুঞ্জলতা। কালীপ্ৰসাদৰ 5জন পুত্ৰ আৰু 5গৰাকী কন্যা আছিল। বিমলা প্ৰসাদ ঢুকুৱাৰ 2 বছৰ আগতে তেখেতৰ পিতাক ঢুকুৱাইছিল। বিদ্যাৰম্ভ আৰু ছাত্ৰ জীৱন। তেওঁ সৰুকালৰ শিক্ষা শিৱসাগৰ চৰকাৰী উচ্চ ইংৰাজী বিদ্যালয়ৰ পৰাই লাভ কৰিছিল। সৰুতে জ্ঞানদীপিকা সভা, বাণী লাইব্ৰেৰী আদিৰ লগত ঘনিষ্ঠ হোৱাৰ উপৰিও হাতে লিখা বিনা পানী আলোচনীলৈও তেওঁ অৱদান আগবঢ়াইছিল। তেওঁ 1928 চনত প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হৈ কলিকতাৰ চিটি কলেজত ISC নামভৰ্তি কৰে, কিন্তু পৰীক্ষা শেষ নকৰাকৈয়ে ঘৰলৈ উভতি আহে আৰু কংগ্ৰেছত যোগদান কৰে। 1930 চনত তেওঁ ৰাজনৈতিক জীৱনৰ আৰম্ভ হয়। সংগ্ৰামী জীৱন। 1931 চনত মহাত্মা গান্ধীয়ে দেশবাসীলৈ এটা আহ্বান জনাইছিল যে গাঁৱলীয়া যাত্ৰাটো কিছু উন্নতমানৰ হোৱা উচিত। 1934 চনত মহাত্মা গান্ধীয়ে শিৱসাগৰলৈ আহোঁতে চলিহাদেৱে এটা উন্নতমানৰ যাত্ৰা প্ৰস্তুত কৰি গান্ধীজীক দেখুৱায়। যাত্ৰাটো চাই গান্ধীজীয়ে তেওঁক প্ৰশংসা কৰিছিল আৰু খাদী সম্বন্ধে কিছু শিক্ষা ল'বলৈ তেওঁক বিহাৰলৈ পঠিয়ায় আৰু সৰ্বভাৰতীয় স্পিনাৰ এছ'চিয়েশ্যনৰ অসম শাখাৰ সম্পাদক হিচাপে নিযুক্তি দিয়ে। তেওঁ 1941 চনত ব্যক্তিগত সত্যাগ্ৰহ আৰু 1942 চনৰ আন্দোলনত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিছিল। তেওঁ 1942 চনত আঞ্চলিক সংগঠনবোৰক শক্তিশালী কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰে। এনেদৰে আন্দোলন কৰাৰ বাবে তেওঁ 1942 চনৰ পৰা 1944 চনলৈ কাৰাবাস খাটিবলগীয়া হৈছিল। বৈবাহিক জীৱন। বিমলা প্ৰসাদ চলিহাদেৱে 1941 চনত উত্তৰ গুৱাহাটীৰ কুমুদৰাম বৰাৰ বৰজীয়াৰী অময়া বৰাৰ লগত বিবাহপাশত আবদ্ধ হয়। তেওঁ এগৰাকী অমায়িক আৰু আদৰ্শ গৃহিণী আছিল। তেওঁ এগৰাকী সমাজসেৱিকা আছিল আৰু সদায় সহজ সৰল জীৱন যাপন কৰিছিল। তেওঁ স্বামীৰ আদৰ্শৰে আদৰ্শবান্দিত আছিল। ৰাজনৈতিক জীৱন। বিমলা প্ৰসাদ চলিহাদেৱে 1946 চনৰ সাধাৰণ নিৰ্বাচনত শিৱসাগৰ পশ্চিম সমষ্টিৰ পৰা বিধানসভালৈ নিৰ্বাচিত হয়। 1947 চনৰ 15 আগষ্টত ভাৰত স্বাধীন হয় আৰু অসমৰ মন্ত্ৰীসভা গঠিত হয়। সেই গোপীনাথ বৰদলৈৰ মন্ত্ৰীসভাই গাঁও উন্নয়ন বিভাগৰ পৰিচালনাৰ দায়িত্ব তেওঁৰ হাতত অৰ্পণ কৰে। তেওঁ অসম টেক্স বেংক আৰু
অসম কুটির শিল্প এসোসিয়েশনের প্রথম চেয়ারম্যান হিসাবে নিযুক্তি লাভ করেছিল। ১৯৪৭ সনের পর ১৯৪৮ সনলে রাজ্যিক বিধানসভার সংসদীয় সচিব হিসাবে নির্বাচিত হয়। বিমলা প্রসাদ সলিহাদেবক ১৯৫০ সনের অসম প্রদেশ কংগ্রেসের সাধারণ সম্পাদক আর ১৯৫২ সনত সভাপতি হিসাবে নিযুক্তি দিয়া হয়েছিল। ১৯৫৩ সনত শিবসাগর সমষ্টির পর লোকসভা নির্বাচিত হয়। ১৯৫৭ সনের ২৮ ডিসেম্বর মুখ্যমন্ত্রী হিসাবে নির্বাচিত হয়। এই পদত ১৯৭১ সনের ৩০ অক্টোবর আসিল। এই সুদীর্ঘ কালচোত নানা সমস্যার সম্মুখীন হয়েছিল, বিশেষক ১৯৬০ সনের ভাষার আন্দোলন, ধুমুহার সতি, ১৯৬২ সনের চীনা আক্রমণ, ১৯৬৫ সনত পাকিস্তানের আক্রমণ, তেল শোধনাগারের আন্দোলন, ১৯৬৬ সনত মিজো বিদ্রোহ, বানপানীর সমস্যা, নগা বিদ্রোহ, পাকিস্তানী অনুপ্রবেশ আদি। ব্যক্তিত্বর আভাস সলিহাদেব আছিল এগারী নিষ্ঠাবান আর পবিত্র রাজহুয়া জীবনের ব্যক্তিত্ব গুণের অধিকারী, সে নেতৃত্ব সকলে নির্বিবাদে মানি লৈছিল। এগারী গান্ধীবাদী আছিল। ব্যক্তিত্বর আভাস দিবলৈ গৈ প্রবীণ সাহিত্যিক হরেন্দ্রনাথ বৰুৱাই এইদরে লিখিছে, মই সলিহা মুখ্যমন্ত্রীজনতকৈ সলিহা মানুষজনের কথা বেশিকৈ কোৱার অর্থ এই যে সলিহা মুখ্যমন্ত্রীজনতকৈ সলিহা মানুষজন বেশি ডাঙর আছিল বুলি মই অনুভব করো আর ভাবো হয় ডাঙর করেছিল মহত্ব আর চরিত্রের মাধুর্যয়। সলিহা ডাঙরিয়ার সফলতা আর বিফলতা উভয়ে আমার কারণে খুব শিক্ষাপ্রদ। সলিহাদেবর দেহাবসান। সলিহা ডাঙরিয়ার বাদন্যতার কথাও স্মরণীয়, বিশেষক শিবসাগর অঞ্চলের নানা অনুষ্ঠান প্রতিষ্ঠান গড় দিয়াত আগভাগ লৈছিল। যত্নতেই শিবসাগর কলেজ, মাধব বেজবৰুৱা স্মৃতি ভবন তথা শিবসাগর জিলা কংগ্রেসের কার্যালয়টো গড় লৈ উঠিছিল। ১৯৭১ সনের ২৫ ফেব্রুয়ারি তারিখে বিমলা প্রসাদ সলিহাদেবর দেহাবসান ঘটে।